মই তোক বহুত ভাল পাওঁ সম্ভৱী। মই জি কৰিছো একমাত্র তোৰ ভালৰ কাৰণে কৰিছো। তাৰ মানে এতিয়াও তুমি তোমাৰ ভুলৰ উপলব্ধি কৰা নাই? কৰিছো আৰু কৰিছো কাৰণে তো মই তোৰ সন্মুখত থিয় হবলৈ সাহস কৰিছো। কিমান আৰু ডেটৰ ওপৰত নিৰ্ভৰশীল হম? দেউতাৰ পইচাৰে বিয়া পাতিলো, দেউতাৰ পইচাৰে ছোৱালীক পঢ়াই আছো, সেইটোতো বাদেই মদ খোৱা ভাং খোৱা ইমানবোৰ টকা ধাৰ কৰিছো, সেইবোৰ এতিয়া শেষত গৈ সেইখিনি পইচা দেউতাই ধাৰ মাৰিছে। আৰু দেউতাক কিমান কষ্ট দিম ৰক্তিমা,